সমগ্র রাজ্যের লগতে মরিগাঁওতো দেখা পাওয়া গেছে দৌল উৎসবর বিশেষ আয়োজন। মানে বর্তমান উপস্থিত আছো গীতাসত, মানে বর্তমান উপস্থিত আছো, মোক সঠিক সামগ্রিক পরিবেশ দেখাব। দেখবলে পাইছে যা কালির পর আরম্ভ হয়েছে দৌল উৎসব মরিগাঁও নিচে কাষতে থাকা গীতা সত্রত অনুষ্ঠিত করা হয়েছে। আজি আজি বিভিন্ন কার্যসূচী আছে, বিভিন্ন কার্যসূচীর ভিতর আছে পুয়ারে পড়া হয়েছে নাম সংগ হয়েছে, তারপর ভাগবত পাঠ হয়েছে। ইয়ার আমি কিছু দৃশ্য আপনার দেখাই আছো। তার সমান্তরাল বিভিন্ন ইয়াত ভক্তমান রাইজ আছে, ভক্তমান রাইজ আহি ইয়াত যে ভগবানের আশীষ লৈছে, সেবা করেছে দৌল উৎসবর আজি মৈত্র সময়, আজি গোসাই মূরত আজি ফাঁকু দিয়া হয়েছে। কাইলৈ ইয়াত সকল প্রান্ততে ফাঁকু খেলা হব। মই সামগ্রিক পরিবেশ মোৰ ভিডিও জার্নেলিস্টে দেখাই আছে, আমি বিশেষ জানিম ইয়ার উদ্যোক্তা সকল আছে, আমি তেওঁলোকৰ জানিম আপনার কেদিনের পতা হয়েছে। আজি হয় 1938 চনৰ পৰা আমাৰ গোবিন্দ ভৱন গীতা সত্ৰ যেতিয়া পৰা স্থাপন হৈছে তেতিয়া পৰা আমাৰ মানে এই উৎসৱটো পালন কৰা হৈ আছে, আৰু এইটো এতিয়া আমাৰ পৰম্পৰা নিচিনা হৈছে। গতিকে প্ৰভুৰ যিটো দৌল উৎসৱ হেৰি খেলিছিল, ফাঁকু খেলিছিল, সেইটো আমাৰ এতিয়া সকলো ৰাইজে পালন কৰি আছে বৰ্তমান। কি ক'ব আজি দ্বিতীয়টো দিন, আজি গোসাই মূৰত ফাঁকু দিয়া হৈছে, অহা কাইলৈ খেলিব সকলোৱে। অৱশ্যে এইটো ভাল লাগিছে, আমাৰ আমি অতীতৰপৰাই পালি আহিছোঁ এখন, কাৰণ কি মৰিগাঁও আদি সত্ৰ, গতিকে অতীতৰপৰাই পালন কৰা হৈছে, গতিকে আমি এই উৎসৱটো আৰু ভৱিষ্যতলৈও তেনেকৈ পালন কৰা হ'ব। ইয়াত এতিয়া বৰ্তমানলৈ 500-600 উপস্থিত হৈছে, কাইলৈ হয়তো আৰু হ'ব, গোসাঁই যেতিয়া ঘূৰাব তেতিয়া হয়তো আৰু হ'ব। হয় নিশ্চয়কৈ আমাৰ লগত আছে আৰু ভকতবৃন্দ আছে, কি ক'ব? হয় এই অনুষ্ঠানটো দেখি আজি মোৰ খুব ভাল লাগিছে, এনেকৈ যেনেকৈ আগলৈকে হয় সেইকাৰণে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। কি ক'ব, মৰিগাঁও গোবিন্দ ভৱন গীতা সত্ৰত 1934 চনৰ পৰা গুৰুজনাৰ পৰম্পৰা ৰক্ষা কৰি এই দৌল উৎসৱটো উদযাপন কৰি অহা হৈছে, আৰু আজিও এই 90তম দৌল উৎসৱটো মৰিগাঁওসমূহ ভক্তবৃন্দই উলহ মালহৰে পালন কৰিছে। আৰু কালিলৈ অহাকালি 26 তাৰিখে সমূহ ভক্তবৃন্দই গোপালক লৈ পৰিভ্ৰমণ কৰাব, আৰু পৰিভ্ৰমণ কৰা সমাপ্তৰ পিছত ইয়াত পুনৰ স্থাপিত কৰি উৎসৱটো সামৰণি মাৰিব। নিশ্চয়কৈ দেখিবলৈ পাইছে সকলো আহিছে, এনেকৈ তিনিদিনীয়াকৈ যি বনাট্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে গীতা সত্ৰত, ভক্তি ৰসেৰে জীপাল সমগ্ৰ গীতা সত্ৰ। তিনিদিনীয়া কাৰ্যসূচীৰে ঐতিহ্যমণ্ডিত গীতা সত্ৰত অনুষ্ঠিত হৈছে দৌল মহোৎসৱ, আমি দেখাই আছোঁ তাৰ এক পৰিৱেশ। সেই ভক্তি ৰসেৰে সকলো বুৰ গৈছে। আজি আজি দ্বিতীয়টো দিন, দ্বিতীয়টো দিনত অহা কাইলৈ হ'ব শেষৰটো দিন, শেষৰটো দিনত যি গোসাঁই ওলোৱা যি পৰ্ব আছে, গোসাঁই ওলিয়া পৰ্বত সকলো ইয়াত উপস্থিত থাকিব।